Hi friends, মই আপোনালোকৰ সকলোলৈ নতুন ইউটিউব চেনেল CBE লৈ আহিছো। ইয়াত আপোনালোকে শিকিব পাৰিব ইকোনমিক্স ক্লাছ 11, 12, ম্যাথমেটিক্স ক্লাছ 9, 10 আৰু সোশ্যাল সায়েন্স ক্লাছ 10। আমি সকলোৱে জানো যে আমাৰ গোটেই পৃথিৱীখনত এটা ডাঙৰ সমস্যা দেখা দি আছে। এই ডাঙৰ সমস্যাটো হৈছে করোনা ভাইরাসৰ সমস্যা। সেই কাৰণে আমাৰ স্কুলবিলাক বন্ধ হৈ আছে, কাৰণ আমাৰ চহৰবিলাক লকডাউন কৰি দিয়াৰ ফলত আমাৰ স্কুলবিলাক বন্ধ হৈ আছে। মই ভাবিছো যে কিছুমান ষ্টুডেণ্টৰ অনুৰোধ মৰ্মে মই মোৰ এই অনলাইন যোগে মই ক্লাছটো দিব বিচাৰিছো। যদি ক্লাছত যদি ভাল লাগে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেন্ট কৰিব। এটা সকলো ষ্টুডেণ্টৰ এটা অনুৰোধ, এইটো অনুৰোধ যে তোমালোকে যাতে সাবধানে বেছি বেছি হাত ধোৱা, লগতে তোমালোকে 1 মিটাৰ যদি দূৰত্ব দি আছে দূৰত্বটো বজাই ৰাখিবা আৰু ঘৰতেই ভালকে পঢ়ি থাকিবা যাতে তোমালোকৰ সময়খিনি নষ্ট নহয়। এইটো মোৰ কাইণ্ডলি ৰিকুৱেষ্ট। মই ফাৰ্ষ্ট ক্লাছত trigonometry ক্লাছ মই ষ্টাৰ্ট কৰিম। trigonometry যেটো পৰিচয় ফাৰ্ষ্ট trigonometry 8.1 মই এইটো মই প্ৰথমতে শিকাম। এতিয়া trigonometry যেটো আহিছে শব্দটো এটা হৈছে গ্ৰীক শব্দৰ পৰা। ট্ৰাই মানে হৈছে 3, ঘন মানে হৈছে বাহু আৰু মেট্ৰি মানে হৈছে পৰিমাপ। এতিয়া trigonometry তিনিটা বাহু পৰিমাপ এখিনি আলোচনা কৰা লগতে কোণ আৰু বাহুৰ লগত যেটো সম্বন্ধখিনি trigonometry আলোচনা কৰা হয়। তে ট্ৰিক্সৰ পৰা তোমালোকক trigonometry কোণৰ অনুপাতবিলাক কেনেকৈ ভালকৈ আমি সহজে মনত ৰাখিব পাৰো তেনেকৈ মই দেখুৱাই দি আছো। sin a, cos a, tan a, cot a, sec a, cosec a, লক ভক লব। লক sin a, লম্ব বাই কৰ্ণ, ভক ভূমি ডিভাইডেড বাই কৰ্ণ যেটো cos a বুজায়, tan a বুজায় লম্ব ডিভাইডেড বাই ভূমি, আৰু তাৰ পিছৰ কেইটা জাস্ট তাৰ উল্টা cot a tan ৰ উল্টা, cot a ভূমি বাই লম্ব, এনে তাৰ tan ৰ উল্টা tan আছে তোমাৰ লম্ব বাই ভূমি, তাৰ উল্টা আছে ভূমি বাই লম্ব। sec a cos ৰ উল্টা ভূমি বাই কৰ্ণ আছে, এটো আহি যাব তোমাৰ কৰ্ণ ডিভাইডেড বাই ভূমি, আৰু তাৰ পিছত cosec a এটো হৈছে তোমাৰ sin ৰ উল্টা, sin আছে কিমান লম্ব ডিভাইডেড বাই কৰ্ণ, আৰু ইয়াত আহি তোমাৰ কৰ্ণ ডিভাইডেড বাই লম্ব। আৰু ইংলিশ মিডিয়ামৰ কাৰণে অতি সহজে মনত ৰাখা এটা হেৰি প্ৰসেস হৈছে পেহি বহা পান বনা। পেহি এটো sin এর ইউজ কৰিবা, পেহি p divided by h, p for perpendicular, h for hypotenuse, cos a বহা b divided by h, b for base, h for hypotenuse, tan a পান বনাও p divided by b perpendicular divided by base, আৰু cot a tan ৰ উল্টা গতিকে b by p আর base divided by perpendicular, cos sec a is cos a উল্টা h divided by b hypotenuse divided by base, আৰু এটো হ'ব এটো হ'ব cosec a এটো তোমাৰ sin ৰ উল্টা h divided by p। আমি trigonometry কোণ আৰু ইয়াৰ যেটো সম্বন্ধ মানে ইনভার্স রিলেশন বুলি কোৱা হয়। ইনভার্স রিলেশন কি আছে চাও। sin a লিখিব পাৰি 1 divided by cosec a, cos a 1 divided by sec a, tan a 1 divided by cot a, naima sin a divided by cos a, cot a equal to 1 divided by tan a, naima cos a divided by sin a, sec a 1 by cos a, and cosec a 1 divided by sin a। মানে sin a হৈছে cosec ৰ উল্টা, cos a হৈছে sec ৰ উল্টা, tan a হৈছে cot a ৰ উল্টা, cot a হৈছে tan ৰ উল্টা, নাইবা cos a divided by sin a কি হ'ব cosec sec a হৈছে 1 divided by cos a, মানে sec a cos ৰ উল্টা, আৰু cosec a হৈছে। এতিয়া মই সৰু এটা এক্সাম্পল
এই ত্ৰিকোণমিতিক অনুপাতবোৰৰ লগত যিটো সম্বন্ধ কোণ আৰু বাহুৰ লগত যিটো সম্বন্ধখিনি মই তোমালোকক ভালদৰে বুজাই দি আছো পেজ নাম্বাৰ 218 চাবা উদাহৰণ 1 দিয়া আছে আমাৰ কি tan a = 4 divided by 3 দিয়া আছে tan a is equal to 4 divided by 3 ইয়াৰ কি উলিয়াব দিছে আমাৰ বাকি যিকেইটা কোণ আছে বাকি কোণৰ অনুপাত কেইটা উলিয়াব দিছে এটা কথা মনত ৰাখিব যি দিছে কোণটো দিছে tan a আছে যিটো কোণ দি আছে a কোণৰ যিটো বিপৰীত বাহু থাকিব এইটো হ'ব তোমাৰ পাৰপেন্ডিকুলাৰ এইটো হ'ব লম্ব আৰু এংগেল 90 ডিগ্ৰী বিপৰীত বাহু যিটো থাকিব এইটো আহিব কি কৰ্ণ এইটো আহিব কৰ্ণ এতিয়া আৰু বাকি যিটো আহিব আমাৰ ভূমি এইটো আহিব ভূমি এতিয়া পাইথাগোৰাছৰ সূত্ৰটো আমাৰ জানিব লাগিব সমগ্ৰ ত্ৰিভুজৰ ক্ষেত্ৰত সদায় পাইথাগোৰাছৰ ফৰ্মুলাটো এপ্লাই হ'ব আমি পাইথাগোৰাছৰ ফৰ্মুলাটো জানো যে কৰ্ণ স্কয়াৰ সমান ভূমি স্কয়াৰ যোগ লম্ব স্কয়াৰ এতিয়া সব tan a মানে কি tan a মানে লিখিব কি tan a কাৰণটো আছে tan a মানে লিখিব লম্ব ভক লম্ব বাই ভূমি এখিনি মনত ৰাখিলে হৈ যাব ইজিলি মনত আহি যাব লম্ব বাই ভূমি লম্ব ভক লম্ব তেনেহলে এইটো আছে কি tan ৰ হেৰিটো আহিব কি লম্ব ডিভাইডেড বাই ভূমি তেনেহলে লম্ব কোনটো লম্ব হ'ব তোমাৰ BC লম্ব হ'ব BC আৰু ভূমি কোনটো হ'ব ভূমি হ'ব AB is equal to দিয়া আছে 4 divided by 3 tan a equal to 4 divided by 3 একাৰণে tan a মান ত্ৰিকোণমিতিক অনুপাতটো কি লিখিব পাৰো লম্ব বাই ভূমি লম্ব আছে BC আৰু ভূমি আছে কোনটো AB মানে BC বাই AB কিমান আছে 4 divided by 3 এতিয়া আমাৰ দুটা বাহু ধৰা হল BC is equal to 4k আৰু AB is equal to 3k ইয়াৰ k টো আছে ধ্ৰুব এটা দুটা বস্তু পাইছো এটা পাইছো BC মান পাইছো BC মান কিমান আছে BC মান আছে 4k আৰু AB মান পাইছো AB মান কিমান আছে AB মান আছে 3k AB মান আছে 3k এটা আমি কোনটো লেভেল করব কর্ণটো লেভেল কর্ণটো দিয়া তো আমি সকলোৱে জানো সমগ্ৰ ত্ৰিভুজৰ ক্ষেত্ৰত পাইথাগোৰাছৰ ফৰ্মুলা এপ্লাই হ'ব পাইথাগোৰাছৰ ফৰ্মুলাটো কি আছিল কৰ্ণ স্কয়াৰ সমান ভূমি স্কয়াৰ যোগ লম্ব স্কয়াৰ কৰ্ণ কোনটো কৰ্ণ AC স্কয়াৰ ইজ ইকুৱেল টু ভূমি স্কয়াৰ ভূমি কোনটো ভূমি হৈছে AB স্কয়াৰ AB স্কয়াৰ প্লাস লম্ব স্কয়ার লম্ব আছে BC স্কয়ার অর্থাৎ যদি স্কয়ারটো উঠাই দিও AC ইকুৱেল টু ইফালে যাই কি হ'ব ৰুট ওভাৰ AB স্কয়ার AB এর মান কি হয় AB এর মান কি আছে 3k ফুল স্কয়ার প্লাস BC স্কয়ার BC মান কি আছে 4k ফুল স্কয়ার এতিয়া रूट दीजिए 3k स्क्वायर माने 3 ऊपर स्क्वायर से k ऊपर स्क्वायर से 3 स्क्वायर माने 9 k स्क्वायर माने k स्क्वायर प्लस 4k स्क्वायर माने 16k स्क्वायर ये দুটা যোগ করলে কি হবে 25k স্কয়ার 5 এর বর্গমূল কিমান 25 এর বর্গমূল সরি 25 এর বর্গমূল হচ্ছে 5 আর k স্কয়ার বর্গমূল হচ্ছে k AC মান কিমান আছে AC মান পাইছো 5k এতিয়া আমাৰ বাকি কোন কেইটাৰ যেটো অনুপাত আছে অনুপাত উলিয়াব লাগে আমাৰ কোনটো দি আছে tan টো দি আছে বাকি উলিয়াবলৈ sin উলিয়াব লাগিব তাৰপিছত cos উলিয়াব লাগিব cot উলিয়াব লাগিব গুটেই কেইটা মই এতিয়া এটা এটা কৰি উলিয়াই দিম তোমালোকক এতেকে sin a is equal to কি হ'ব sin a equal to আমি কি জানো
লক লম্ব বাই কর্ণ লম্ব হইছে BC divided by কর্ণ কত AC লক লম্ব বাই কর্ণ is equal to BC মান আছে 4k আর AC মান আছে 3k k cancel কি থাকবো 4 divided by 3 sin হলে এটা দিব cos কি আছে ভক ভূমি divided by কর্ণ ভূমি কত আছে ভূমি হইছে AB divided by কর্ণ আছে AC is equal to ভূমি আছে 3k divided by কর্ণ আছে 5k k cancel থাকে যাব কি 3 divided by 5 sin cos tan তো আমাদের আছে এটা হবে কি cot কি tan এর উল্টা tan তো কি দিয়া আছে tan এ দিয়া আছে 4 divided by কি বাদ দিয়া আছে 3 তাহলে তার উল্টা কি হবে cot এ tan এর উল্টা 3 divided by 4 এটা cot এ তার সূত্র কি আছে sec a equal to কারণটা হবে cos কি পাইছো 3/5 কি লিখতে পারি ডাইরেক্ট 5/3 হবে এরকমটা আর বাস্তব আছে কি sin a তো লেছো cosec a হবো আমার sin আছে কি 4/3 পাইছো এটা হবে কি 3 divided by 4 এইখিনি হৈছে ধন্যবাদ যদি তোমালোকে ভালকৈ বুজিছা অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা লগতে কমেন্টছ কৰিবা